মোৰ লগত সকলোৱে একেলগে ক'ব নৰেন্দ্ৰ মোদী মোদী লাখপতি বাইদেউসকলে অলপ ডাঙৰ কৰি কওক নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অসম ভ্ৰমণ আমাৰ বাবে এক মাইলৰ খুটা দুই হাজাৰ চৈধ্য চনৰ পিছত এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ষোল্লতম অসম ভ্ৰমণ তেখেত ষোল্ল বাৰ আমাৰ অসম ভূমিলৈ আহিছে মই পুনৰ এবাৰ লাচিত বৰফুকন স্বৰ্গদেউ চুকাফা বিশ্ব মহাবীৰ চিলাৰাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱৰ পবিত্ৰ ভূমিলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আদৰণি জনাইছোঁ আজি আমাৰ বাবে অত্যন্ত আনন্দৰ কথা যে ৰাতিপুৱা চাৰে পাঁচ বজাতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া কাজিৰঙাৰ অভয়াৰণ্যলৈকে গৈছে আৰু কাজিৰঙাৰ অভয়াৰণ্যৰ ভিতৰত দুঘণ্টাতকৈও বেছি সময় কটাই তেখেতে অসমবাসীক গৌৰান্্বিত কৰিছে সকলোৱে তেখেতৰ কাৰণে এটা দীঘলীয়া হাত চাপৰি কাজিৰঙাত ঊনৈছশ সাতাৱন্ন চনৰ পিছত কাজিৰঙালৈ কোনো প্ৰধানমন্ত্ৰী অহা নাছিল ভাৰতৰ প্ৰধানমন্ত্ৰী যেতিয়া অসমৰ ৰাজ্যসভাৰ সাংসদ আছিল তেতিয়া সেইগৰাকীও প্ৰধানমন্ত্ৰী অসমলৈ আহি কাজিৰঙা অভয়াৰণ্যলৈ যোৱাৰ সময় পোৱা নাছিল কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটি নিশা কাজিৰঙাত কটাই আমাক সকলোকে গৌৰান্্বিত কৰিলে মই অসমবাসী ৰাইজৰ হৈ তেখেতক পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ অলপ আগতে হোলুঙাপাৰত উপস্থিত হৈ অসমীয়াৰ সাহস শৌৰ্য আৰু বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ এশ পঁচিছ ফুটৰ এটা সুচ প্ৰতিমা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰে লাচিতৰ এই প্ৰতিমাই অসমৰ নৱ প্ৰজন্মক সদায়ে সাহস যোগাব প্ৰেৰণা যোগাব আৰু ৰাষ্ট্ৰ নিৰ্মাণ আৰু অসমক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য কৰাৰ বাবে প্ৰেৰণা যোগাব তাক আমি আশা কৰিছোঁ শ্ৰদ্ধা ৰাইজ আজি আমাৰ বাবে গৌৰৱৰ কথা যে এই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঞ্চাছজন হিতাধিকাৰীক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ প্ৰদান কৰিব পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঞ্চাছজন ব্যক্তিয়ে আজি বাসস্থানৰ সুবিধা লাভ কৰিব দৰিদ্ৰ আৰু মুৰ্মুখজনে এটা নিজৰ ঘৰত থাকিব পাব ইয়াতকৈ আমাৰ আনন্দৰ কথা একো নাই মই পুনৰ এবাৰ সকলোকে প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ কৃতজ্ঞতা জনাবলৈ অনুৰোধ কৰিছোঁ আজি এইখন মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তিনিচুকীয়া মেডিকেল কলেজৰ শুভ উদ্বোধন কৰিব আৰু শিৱসাগৰত এখন নতুন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব এই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ডিগবৈ শোধানাগাৰৰ কেপাচিটি বৃদ্ধিৰ বাবে এটা বিৰাট ডাঙৰ প্ৰকল্পৰ আৰম্ভণি কৰিব গুৱাহাটী ৰিফাইনেৰীৰ প্ৰকল্প বৃদ্ধিৰ বাবে এটা ডাঙৰ প্ৰকল্পৰ উদ্বোধন কৰিব বি বৰুৱা কেঞ্চাৰ হস্পিটেলৰ বাবে তিনিশ কোটি টকাৰ এক প্ৰকল্পৰ শুভ আৰম্ভণি কৰিব আৰু দ্বৈত ৰেলপথৰো আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদেৰে অসমত আজি দুটা স্থানত দ্বৈত ৰেলপথ সম্প্ৰসাৰিত হ'ব এসময়ত বাৰাউনলৈকে তেল লৈ যোৱাৰ বাবে আমি নতুন দিল্লীক বেয়া পাইছিলোঁ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শোধানাগাৰৰ সম্প্ৰসাৰণ কৰিব বাৰাৱনিৰ পৰা আমাৰ অসমলৈ উভতাই তেল ঘূৰাই অনাৰ বাবে আজি এক বৃহৎ পাইপলাইনৰো শুভ উদ্বোধন কৰিব ই জাতিৰ বাবে গৌৰৱৰ বিষয় আজিৰ দিনটোতেই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ওঠৰ হাজাৰ কোটি টকাৰ প্ৰকল্প অসমবাসীক উপহাৰ দিব এয়া আমাৰ বাবে গৌৰৱৰ বিষয় শ্ৰদ্ধা ৰাইজ আজি আপোনালোকৰ উপস্থিতিয়ে আমাক প্ৰেৰণা দিছে আপোনালোকৰ উপস্থিতি আমাক আনন্দিত কৰিছে লাখপতি বাইদেউসকল ইয়াত আহিছে আৰু সকলো বাইদেউকে আমি লাখপতি বনাম এই সংকল্পও আজিৰ সভাতে আমি একেলগে কৰিছোঁ পুনৰ এবাৰ মই সকলোকে আহ্বান জনাম ভাৰতৰ বিশ্বগুৰু আসনলৈ লৈ যোৱা ভাৰতৰ প্ৰধানমন্ত্ৰী বিশ্বৰ সৰ্বাধিক জনপ্ৰিয় নেতা আমাৰ নেতা আমাৰ হি আৰামতো নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আপোনালোকে নিজৰ নিজৰ আসনৰ পৰা থিয় হৈ এটা দীঘলীয়া হাত চাপৰিৰে অসম ভূমিলৈ আদৰণি জনক দীঘলীয়া হাত চাপৰিৰে দীঘলীয়া হাত চাপৰি নৰেন্দ্ৰ মোদী মোদী বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰম জয় আই অসম আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ